नमस्कार दादा खुलुम भाई सत श्री अकाल आज राति इतने कटालू पार्क रिजर्ट और ये पार्क रिजर्टर पर एतिया जाबले ओलाइसु ऑर्किड गार्डन यस ऑर्किड गार्डन जाबले ओलाइसु मोर लोगत कृष्ण आसे और बाकी विद्युत हेखन गाड़ी गई है और खूब धुनिया दे इते माने गोटेखिनि फेसिलिटी पाइछो और घर निचिना आसो इते सचाके घर जनेके आसो तेनेके आसो और हे मजा तो लये एतिया उलालु एतिया समय प्राय 10:45 हैछे ऑर्किड पार्क भितर एंट्री करिबले लैछो ऑर्किड दुर्गापुर गाँव गाँव दुर्गापुर बोलक भर गई थको किसुम किसु दूर कितना जा लगे कि दूर जा लगे नजान ये अपना देखाल उठी बैदे कृष्ण कृष्ण चिंती दे कृष्ण हाते धरी बोले नंद रानी है ना गान मन आज ना तो गलो भयंकर पार्किंग मानने जी गाड़ी आनी और धुनिया थब पार पार्क कर नाम 20 টকা এটা লয় প্রতিখন গাড়ির নামত 20 টকা সাফার তারপর এগুলো পাবো নহা ভিতর আমি ভাত খাম ন সময় লাগবে এই যা টিকলি মাইনা আছে কাজিরঙ্গা জাতীয় বাহ উদ্যান অর্কিড পার্ক এইয়া অলপ উপর যাব লাগিব ধুনিয়া গেট বনাই থৈছে কাখত এবিলাক আছে আৰু ধুনিয়া ধুনিয়া মানে চাহপাত বা ধানৰ এনেকুৱা ধৰণৰ বিলাক আছে এইবিলাকতো জানাই আৰু আমাৰ অসমৰ সম্পদ ধুনিয়া অকে সোমাই গৈ আছো অৰ্কিড পাৰ্ক वाओ अहम जातीय संग्रहालय जातीय संग्रहालय जाम आमी अलप पिसत जाम आरो एखन से हार्बल मेडिसिन गार्डन आरो असलते ऑर्किड पार्कत आपुनी जेत्या खुमाबो तेत्या अहोमर विभिन्न वस्तु असलते अहोमखनत की आसे बहुखिनि वस्तु इयाते धरि राखिबले चेष्टा करिसे जाते विदेशी पर्यटक आही गम पाए जे अहोमत एकेटा वस्तु पाए आरो ইয়াতে আপোনাক লাষ্টৰ প্লেচ দেখাম মই যে 70 বিধ প্ৰজাতিৰ বাঁহ আছে আৰু কি কি আছে চাওক ৱাইল্ড আপুনি যিখিনি অৰ্কিড ৱাইল্ড অৰ্কিডৰ বিষয়ে আপুনি জানিব পাৰিব হাইব্ৰিড অৰ্কিডৰ বিষয়ে জানিব পাৰিব ৰিয়াৰ ফটোগ্ৰাফছ পাব মেডিচিনেল প্লেণ্টৰ কথা পাব বেম্বো পাৰ্ক কলৈ মই 70 বিধ প্ৰজাতিৰ লগতে বিভিন্ন ধৰণৰ এই 20 বিধ বস্তু আপুনি ইয়াতে আহি চাব পাৰিব পজ কৰি আপুনি চাই ল'ব পাৰিব তাৰ পিছৰ আচল কথাটো চাওক আমি অসমীয়া মানুহ আমি চাহ পিঠাৰ জুতি ঘৰতে লৈ থাকোঁ মাঘ বিহু আহি থাকে আমি লৈ থাকোঁ আমি ইয়াৰ কথাটো ইমান ভালদৰে অনুভৱ কৰিব নোৱাৰোঁ কিন্তু অসমৰ বাহিৰৰ মানুহে যেতিয়া অসমলৈ আহে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আহে তেতিয়া ইয়াতে থলুৱা আমাৰ অসমৰ সেই পিঠা পনাৰ জুতি লৈ একপি ফটো লৈ বা এটা ভিডিঅ' ক্লিপছ লৈ যিটো আমেজ পায় সেইটো হয়তো তাত গ'লেহে আপুনি অনুভৱ কৰিব পাৰিব আৰু এয়াই হৈছে আৰু এটা কথা আপুনি যদি ইয়াতে অৰ্কিড গাৰ্ডেনত আহে তেনেহ'লে কেকটাছ পাৰ্কখন নোচোৱাকৈ নাযাব কাৰণ কেকটাছ আমি জানো কেকটাছ নৰ্মেল কিবা এটা কাঠ থকা এটা গছ কিন্তু কিমান বিধ প্ৰজাতিৰ কেকটাছ থাকিব পাৰে এই নামবিলাক বৈজ্ঞানিক নামবিলাক লিখা আছে গমে পাব আপোনালোকে কিমান বিধ প্ৰজাতিৰ কেকটাছ থাকিব পাৰে ইয়াতে মানে কেকটাছ পাৰ্কখন চালেহে অনুভৱ কৰিব পাৰিব ও এইটো দেখিছেনে চাংঘৰ এইয়া উঠি আছোঁ চাংঘৰত কিন্তু ওপৰত উঠোঁতে মানে ভয় লগা নাছিল নামোতহে মানে মানে বুকুখন কঁপি গৈছে কেনেকৈ নামো আৰু এইফালে গ'লে আপুনি পাব গোৰ্খা সংগ্ৰহালয় আৰু 101 বিধ শাকৰ বাগিচা আমি যে বহাগ মাহত খাওঁ 101 বিধ শাকেৰে সেই 101 বিধ শাকৰ বাগিচাখন দেখা পাব লগতে গোৰ্খা সংগ্ৰহালয়তো দেখা পাব প্ৰথমে 101 বিধ শাকৰ নামটো চাই লওক না খুতৰ শাক লাই জাবৰি দৌৰণ তাৰপিছত কি আছে ঢেৰ কি পিপলি আৰু এইবিলাক চাব চাব কি কি নাম লিহিৰি পটীয়া শুনাই নাছিলোঁ নাম কপৌ ঢেকীয়া লাজকচি শুকলতি জানো বাৰু মহানিম এইটো জানো শগুনিলতা তাৰপিছত বৰালি বকুৱা তাৰপিছত বাঘছো আছে অঁ মৰলীয়া শাক মানে 110 বিধ আছে চাওক 101 বিধ নহয় আৰু এতিয়া চাওক ভিতৰত চাওক এইটো হ'ল গোৰ্খা সংগ্ৰহালয় ডনটাচ এতিয়া গোৰ্খা সম্প্ৰদায়ৰ বিভিন্ন ধৰণৰ তেওঁলোকৰ আপুৰুগীয়া সম্পদবোৰ এনেকৈ সজাই পৰা ৰাখিছে এই পইচাবিলাক ক'ৰ পৰা কালেকশ্যন কৰিছে না আচ্ছা গেষ্টে দিয়ে ন আচ্ছা ইয়াত নথকাবিলাক
আৰু ইয়াতে গোটেইবিলাক শাক আছে, এশ এবিধ শাক আছে যে, এশ এবিধ শাকৰ নামটোতো আপোনালোকে দেখিলেই। আৰু এই এশ এবিধ শাকৰ গোটেই খেতিবিলাক কৰি থোৱা আছে, আৰু কিছু খেতি বাৰু দুই এটা নাই এতিয়া, নহ'লেও মানে তেওঁলোকে এয়া ষ্টাৰ্ট কৰিছে এনেকুৱা দুই এটা ধৰক বতৰত নাথাকে। আৰু গোটেইবিলাক নাম কেনেকৈ দেখাম ন, নামবিলাক আপোনালোকক দেখালোৱে নাৰ্চাৰী। বাহুদা নিপিনে আছে নেকি, এইটো কি আছে, এইটো ঢেকীয়া টাইপৰ বস্তু, আচলতে অৰ্কিড ন। এতিয়া নামবিলাক কেনেকৈ নাজানিম, এওঁলোকৰ মানে গাইডখিনি আজি এইকেইদিন খুব ব্যস্ত হৈ আছে বুলি কৈছে। দাদা বাঁহৰ বাগিচাখন কোনফালে আছে, ইপিনে যাব লাগিব ন? আচ্ছা পাৰ্ক, এতিয়া আহিছোঁ বেম্বো পাৰ্কলৈ। 70 বিধ মানে বিভিন্ন প্ৰজাতিৰ বাঁহ আছে বুলি কৈছে। চাওঁ এতিয়া বেম্বো পাৰ্ক, বিভিন্ন প্ৰজাতিৰ বাঁহ চাওক। এইটো এটা বেলেগ বাঁহ, এইটো এটা বেলেগ বাঁহ, এইটো এটা বেলেগ বাঁহ, তাৰপিছত ইয়াতে কি লিখা আছে, ঠিক আছে, ঢেৰ বাঁহ মানে চাওক, তলপিনে চাওক, 70 বিধ প্ৰজাতিৰ বাঁহ আছে। এনেকৈ সৰু সৰু এই যে এনেকৈ জোপা জোপা হৈ আছে যে, এনেকৈ এই এৰিয়াটো গোটেই এৰিয়াটো এনেকৈ বাঁহ আছে, বহুত কিবা কিবি আছে, ইয়াতে বহিব পাৰে। তাৰপিছত এটা কেলিডিঅস্কোপ আছে, কেলিডিঅস্কোপটো আপোনালোকক এবাৰ দেখাই গৈছোঁ, এবাৰ সোমাই দিছোঁ মই, দুজনে সোমাই দিছোঁ। আজি কৰোঁ নেকি দুই ৰ'ব ফটো এটা মাৰি, এয়া দুয়ো আমি কাজিয়া লাগিছোঁ, সোমালে গম পাম কি ওলালো কেলিডিঅস্কোপ। আপুনি ইয়াৰে কৰ্মচাৰী ন? আচ্ছা আপোনাৰ নামটো ক'লে, ৰঞ্জন। ফটো গেলাৰীত আমাৰ দাদা আছে, ৰঞ্জন শইকীয়া দাদা আছে, তেখেতে আমাক দেখাব এতিয়া। বাল্বো ফাইলাম হেলেন্দি, এইটো পকা জলকীয়াৰ দৰে দেখা যায়, কিন্তু ইয়াৰ গোন্ধটো পকা কলৰ দৰে ওলায় ফুলাৰ পিছত। অসমৰ আমাৰ এইটো বাল্বো ফাইলাম লেওপাৰ নামৰ পুতুকি বাঘৰ দৰে লাগে, ইয়াৰ পুতুকা পুতুকি অংশই ভেনিলাৰ পৰা যিটো আইচক্ৰীম বনোৱা হয় এইটো আইচক্ৰীম ফ্লেভাৰ ভেনিলা প্লেনি ফলিয়া ইয়াৰ পৰা লোৱা হয়। ভেনিলা এটা অৰ্কিড হয়, নাইচি প্লাছ নক পাজি যাক আমি জুৱেল অৰ্কিড বুলি কওঁ, এইটো গহনাৰ দৰে জিলিকনি উঠে যেতিয়া সূৰ্য শ্বাইনিং হয়। প্লাবিতা এটা বান্দৰে কল খাই থকাৰ দৰে লাগে, এইটো পোৱা যায় থাইলেনিয়াম আৰু চাইনাত, থাইলেনিয়াম আৰু চাইনাত পোৱা যায়, এইটো চাইনাত পোৱা যায়। ত' আমি অৰ্কিডবিলাক জীৱ জন্তু বা পোক পৰুৱাৰ লগত প্ৰায় সাদৃশ্য থাকে, ত' এইটো বাল্বো ফাইলাম চাইকুলেটাম যাক হাঁহ পোৱালি দৰে লাগে দেখিবলৈ। ত' ইয়াত আহি আচলতে দাদাই ইমান ধুনীয়াকৈ দেখাই দিলে, আপোনালোকে গমেই পালে প্ৰতিটো অৰ্কিডৰ, প্ৰতিটো ক'ব নোৱাৰে ইমান কিমান অৰ্কিড, 600 বিধ ফটো আছে, নোৱাৰিলে হয়। আমাৰ উত্তৰ পূৰ্বাঞ্চলত 600 বিধ অৰ্কিড আমি কপৌফুলৰ প্ৰজাতি আমি সংৰক্ষণ কৰি ৰাখিছোঁ। ইয়াৰ উপৰিও সামাজিক সাংস্কৃতিক আৰু জাতীয় জীৱনৰ লগত জড়িত যিবিলাক সম্পদ দুষ্প্ৰাপ্য হৈ যাব ধৰিছে, এই সম্পদসমূহ ৰক্ষণাবেক্ষণ আৰু সংৰক্ষণৰ উদ্দেশ্যে 2015 চনৰ 14 অক্টোবৰ তাৰিখে আমাৰ উদ্যানখন পৰ্যটকসকলৰ বাবে মুকলি কৰি দিয়া হৈছিল। এইটো চাওক, এনেকুৱা গড় এটা ল'লোঁ 100 টকা, 200 টকা, 250 টকা, এনেকুৱা আছে, মানে 100 টকীয়া এটা লৈ ল'লোঁ আৰু। আজিৰ এই ভিডিঅ'টিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত থকা অৰ্কিড পাৰ্কখনক দেখাবলৈ যত্ন কৰিলোঁ, কিন্তু বহুখিনি বস্তু আমি আকৌ কভাৰ কৰা নাই, প্ৰায় এঘণ্টামান চালেও, আকৌ এঘণ্টামান চালেও মানে শেষ নহ'ব। গতিকে যিমানখিনি পাৰিছোঁ এই 10 মিনিটত আপোনালোকক দেখালোঁ, আৰু আমি যদি আৰু এঘণ্টা চাওঁ তথাপিতো মানে শেষ নহ'ব। গতিকে আপোনালোকে আহিব, আহি নিজে চাব, তেতিয়া গম পাই যাব ভিডিঅ'ত গোটেইখিনি কভাৰ কৰা সম্ভৱ নহয়, আৰু আচলতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে বেছি গুৰুত্বপূৰ্ণ, তেওঁলোকে চাই বহুখিনি উপকৃত
হ'ব পাৰিব। ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব, লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। যদি বহুত বেছি ভাল পাইছে তেনেহ'লে ভিডিঅ'টি বহু বেছি শ্বেয়াৰ কৰি দিব। ধন্যবাদ।